নমস্কাৰ বন্ধুসকল, বিন্দাস নিউজলৈ আপোনালোক পুনৰ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলোৱে ভালে আছে। আৰু বন্ধুসকল, এইখন নটিচ আহিছে আমাৰ এছ এল পি আৰ বি ৱেবছাইটত, যি আমাৰ অসম পুলিচৰ এছ এল পি আৰ বি ৱেবছাইটটো আছে। আজি যিহেতু 28 তাৰিখ, আৰু বন্ধুসকল ইয়াত উল্লেখ আছে যে বৰ্তমান এ বি ইউ বি এছ আই যি আমাৰ ইণ্টাৰভিউ অনুষ্ঠিত হৈ আছে, যিহেতু অনুষ্ঠিত হৈ আছে পি এছ টি এণ্ড পি ই টি, আৰু বন্ধুসকল বহুতে হয়তো আহিব পৰা নাই, তাৰ কাৰণে এইখন নটিচ প্ৰকাশ কৰিছে। আৰু এইখন নটিচত প্ৰকাশ কৰিছে যে এই চালক বন্ধুসকল, দ্য কেণ্ডিডেটছ হু আৰ ষ্টেয়িং ইন ফ্লড এফেক্টেড এৰিয়াজ এণ্ড নট ইন পজিচন টু এপিয়াৰ ইন পি এচ টি এণ্ড পি ই টি হুইচ ইজ শ্বেডুল ফ্ৰম 27/06/2022 to 07/2022 are requested to send mail to slprb@gmail.com for resolving their date of PST and PET. আৰু বন্ধুসকল ইয়াতে উল্লেখ কৰিছে যে যিসকল বন্ধু বান্ধৱীয়ে মানে পি ই টি আৰু পি এছ টি দিবলৈ তেওঁলোকে যাব পৰা নাই বানপানীৰ কাৰণে, আৰু তেওঁলোকক যিহেতু যাব পৰা নাই আৰু তেওঁলোকক এইটো ৱেবছাইটত তেওঁলোকক মেইল কৰিবলৈ ৰিকুৱেষ্ট কৰিছে এছ আই লক। আপোনালোকে এই এছ এল পি আৰ বি এছাম @gmail.com আপোনালোকে ধুনীয়াকৈ আপোনালোকে মেইল কৰিব, আপুনি যদি পি এচ টি আৰু পি ই টি দিবলৈ যাব পৰা নাই। আৰু বন্ধুসকল এইটোৱে হৈছে আজিৰ ইম্পৰ্টেণ্ট আপডেট, আৰু সকলো বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব যাতে সকলোৱে গম পায়। আৰু বন্ধুসকল ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। জয় অসম।